অহ অহ অনুপম আজি ৰিয়েল লাইফৰ কথা কম ইয়া স্ক্ৰুৰ 1 2 3 গো ৰেডি খেতিয়কৰ ল'ৰা মই নাহাঁহিবি তই দুখীয়া হ'লো বাবে মোক বহুতে কথা কয় মোৰো মন যায় ৰেপ শিকিবলৈ নাজানো আৰু পাৰোনে নোৱাৰো ইউটিউবৰ জগতখন জিকিবলৈ এই ৰেপটো বহুত মই দুখত গাইছোঁ এমিনেমৰ গান মই বহুত ভালকৈ শুনিছোঁ এতিয়াহে মানুহবোৰক চিনি পাইছোঁ কিমান আৰু কামোৰ হ'ম মই ঘৰত ঘৰ নহয় এইখন ক'ব গ'লে নৰক ওপৰতে মানুহবোৰে কৈ থাকে কিয় আপোনালোকেও চাই আহিব বলক ঘৰত মই থাকিলে অশান্তি লাগে ৰাস্তালৈ ওলালে মনটো মুকলি লাগে সৰুৰ পৰাই ডাঙৰ হ'লো আজিলৈকে ভাল মাত কাৰো পৰা নাপালো যিটো কষ্ট ডাঙৰ হৈছোঁ এতিয়াহে বুজি পাইছোঁ অলপ সময় ৰ'ব চব কথা কৈ আছোঁ শুই উঠাৰ পৰা কাম আৰু কাম কিমান দিনৰ পাছত আৰু মই শান্তি পাম দিনে ৰাতিয়ে ডন ভাল নালাগে মন ডন বেছি লাগিলে উঠিব মোৰ খন শুনিল ফাদাৰ পালিনে গম বেছিকৈ নবকিবি বেয়া কথা কম মোৰো মন যায় জানা শ্বিলঙলৈ যাম কাটা চামুচেৰে চিকেন চাওমিন খাম ওলাই থাকে কাম মই কেনেকৈনো যাম যিমান দিন জীয়াই থাকোঁ ৰেপ মই গাম এইকণ ভাগ্য মোৰ নাই নামাতিবি মোক ভাই নিজে নিজক চিনি পালোঁ শিখৰ এটা কিনি খালোঁ কুকুৰটো মোৰ মৰমৰ যাৰ নাম কালো সিবোৰ এটা মস্ত চালোঁ কি ভাগ্যত মই যে তাকনো পালোঁ দিখনৈ পাৰ আনিম এখন থাৰ সেইখন বাৰু কাৰ ক'বনে আপুনি ছাৰ পঢ়াত মোৰ মন নাই তাত তহঁতৰ দৰকাৰ নাই কিতাপখন উলিয়াই ল'লে ধৰে মোৰ টোপনি পাছফালৰ পৰা আহি মায়ে দিয়ে বকনি গৰিসাগৰৰ ল'ৰা দেখাত এটা ক'লা কিমান আৰু সহ্য কৰিবি ঘৰ কেলা জ্বালা মোক যোনে বেয়া পায় তহঁতক কৈছোঁ শুন নিজকে নিজে নাগাবি তহঁতৰ গুণ কৰ এটা ফোন আৰু আছে ৰেপ চং কমিং চুন মোৰ ৰেপ চং গাবলৈ বহুত মন আছে কিন্তু কাৰো কথা ক'বলৈ মন নাযায়বি নক'লেও নহয় ক'বতো লাগিবই কিয়া ভেকেলা অকল ঘৰত গালি নোৱাৰো আৰু গালি শুনি থাকিব ক্ষীণ হ'ব পাৰোঁ বে নাভাবিবি গাত শক্তি নাই বুলি হ'ব দিয়ক আৰু নকওঁ আৰু ঘৰৰ কথা অলপতো ক'লোঁ স্ক্ৰুৰ যাওঁ বাই বাই শেষ মোৰ ৰেপ চং